কবি নবকান্ত বৰুৱাৰ এটা কবিতাৰে আপোনালোকক আজি স্বাগতম জনাইছোঁ। হয়তো নহ'ব পাৰে মোৰাই সভাটো শুৱনি, তথাপি আপোন মোৰাই গছলতা ফুলে ভৰা এখন ধুনীয়া ধৰণী তেওঁ মোক দিলেহি চিনাই। সঁচাকৈ মা পৃথিৱীৰ সমস্ত সুখ সমস্ত অনুভৱ। মা এটা শব্দ নহয়, মা আচলতে মায়ে, মা কাৰো লগত তুলনা নহয়। আজি মাক লৈ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আপোনালোক সকলো ভালে থাকক, আপোনালোকৰ সকলোৰে মাবোৰ ভালে থাকক, আৰু যিসকল মাক হ'ব গৈ আছে সেইসকলো ভালে থাকক। আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। আজি ভিডিঅ'টোত আপোনালোকে কমেণ্ট কৰিব আপোনালোকৰ নিজৰ মাক আপোনালোকে কেনেধৰণে বিচাৰে, আপোনালোকে কি সুখ দিব বিচাৰে। জীৱনটোত কিবা এটা কৰি পেলাই মাক কিবা এটা দিম নিচিনা সকলোৰে লাগে নহয়। আজি সেয়া কমেণ্ট কৰিব, কমেণ্ট কৰিব আপোনালোকে। আৰু বহুত কিবা দিব নোৱাৰিলেও মাকবিলাকক অকণমান কিবা এটা দিলেই সন্তুষ্ট হয়। আৰু সঁচাকৈ ছোৱালীবিলাকৰতো আৰু কিবা হয়, মানে কি হয়, এখন ঘৰত ডাঙৰ হয়, মাহঁতে তুলি তালি ডাঙৰ দীঘল কৰে, আকৌ এখন ঘৰলৈ উলিয়াই দি দিয়ে। আজি তেনেকৈ আহি আহি ময়ো শাহু হ'লোঁ, কিন্তু হ'লেও মাৰ প্ৰতি সেই হেঁপাহ, মাৰ প্ৰতি সেই আদৰ আৰু মাৰ আমাৰ প্ৰতি সেই মৰম সদায় একেই থাকে। আৰু মোৰ প্ৰতি বুলিয়ে নহয়, সকলো মাকৰে নিজৰ সন্তানৰ প্ৰতি সদায় মৰমবোৰ একেই থাকে। কেনেকুৱা ফূৰ্তি লাগিছে, এপাক ঘূৰাইলোঁ, আমাৰ কণমানিজনী খাই মেলি আজৰি হৈ গ'ল। চুনু বুনু, আজি কিমান ফূৰ্তি লাগিছে, ধুন ধুন, আজি ফূৰ্তি ফূৰ্তি। সেইটো বাবলু আহিলে বজাৰ কৰি। এয়া হৈছে ব্ৰইলাৰ লিখাৰ, আৰু এইখিনি হৈছে মুৰ্গী মাংস। মই চব ধুই মেলি ক্লিয়াৰ কৰি ৰাখিছোঁ। আৰু এয়া হৈছে গাহৰি মাংস, মোৰ ফেভাৰিট মাংস। এয়া চব ধুই মেলি ক্লিয়াৰ কৰি দিলোঁ। এইটো হৈছে গাৰু, আৰু এইখন হৈছে সৰু এখন ব্লেংকেট, আৰু এইখন হৈছে ষ্টল। মই বস্তু বাহানি একদম মজাকৈ ৰেডি কৰি দিলোঁ। আমাৰ দেহাজনী গা পা ধুই আজৰি হ'ল। মুনু একদম ধুনীয়াকৈ ধুৱাই মেলি এয়া কাপোৰ কানি পিন্ধাই ধুনু ধুনু কৰি দিলে। কেতিয়াবা ফুটটো দিওঁ, কেতিয়াবা নিদিওঁ। এইটো ডাঙৰ ফুট আৰু ফ্ৰণ্টৰটো সৰু ফুট। মুনু চোৱা আকৌ পাপালে, আমি চাব লাগিব দেই। এই জানে মই হেৰিতে বহিলোঁ, পাই এখন সেইটো চাহ ৰিমটটোতে বহিছোঁ। কোৱা কি আনিছে, অ টৰ্চ লাইট বোলে মুনুৱে কৈছে পাপা ভাগ নহয়। মিমি আমাৰ ধুনু বস্তু দদাই দিছে নেকি? অঁ দদায়েকে দিছে, দাদাই অৰ্ডাৰ দিছিলে, মিমি আহি গ'ল। অঁ এটা কথা, অথনি সেইটো মই পাৰ্থক্য শুনিছিলোঁ, সিহঁতি আহিলেহে ক'ব পাৰিব ন, কিমান আছিলে তিনিটাত, মানে কি কৈছিলা তুমি, দুশ সাত টকা, আৰু যদি দোকানত কিনিবলৈ হয় তেতিয়া এটাতে অনলাইন কিহত দিছিলে, ফ্লিপকাৰ্টত দিছিলে দেই। আৰে ইমান বদমাছ, সেইটো কৰাইছিলে, এইটো তেওঁ বস্তু, ইমান বদমাছ, তেওঁ নিজৰটো লুকুৱাই থৈ আহিছিলে। নিজৰ টৰ্চ কেতিয়াও নিদিয়ে, যেন ক্ষয়হে যাব লোকে ল'লে বুলি আমি মনে মনে লৈ থাকোঁ। তেওঁ কেনেকুৱা বেয়া পায় আৰু, আপোনালোকক অথনিৰ পৰা আচলতে কোৱা নাছিলো, থাম্বনেইলটো দেখিতো গম পাইছিলে, আচলতে আজি মাক আনিবলৈ গৈছিলে সোনটোৱে। ডালিম আমাৰ ঘৰত আছিলে গছত, ডাঙৰ দেখিছে, তেলেই মাতিব লাগে ইমান গৰমত, পাৰে নেকি মানুহ আহিব, ইমান গৰমত কেলে মাতিব লাগে বুলি কৈছে। এটা কাম কৰিম, মাক আজি শ্বিলং লৈ যাওঁ, যাবা নাই শ্বিলঙলৈ, শ্বিলঙত ঠাণ্ডা হৈ আছে বোলে, অঁ অঁ যাব লাগিব শ্বিলং, যাবা, ঠিক আছে, মায়ে চাহ তাহ খাই লওক, তাৰপিছতে মাক শ্বিলং লৈ যাম,
বহুত হেঁপাহ আছে মাহঁতৰ, আৰু মা মানে মা বা বাবা আগতে মানে তেওঁলোকৰ সেই সময়টোত ইমান বেছি ফুৰিও নাপালে। তো আমিও বাৰু এতিয়ালৈকে শ্বিলং গৈ নাই পোৱা, তথাপিতো আজি মাৰ লগতে একপাক মাৰি দিম নেকি ইমান গৰম যেতিয়া। হয় মা, যি হ'ব হ'ব, গুচি যাম না আজি। অ খুৱাই দিছোঁ, মোৰ খুব ভাল লাগে এইটো কাৰণে মা যেতিয়া আহে বা মা যেতিয়া অহা নাই আমাৰ ঘৰলৈ বহুত দিন, মোতকৈও আমাৰ মুনুৰ হেঁপাহটো বেছি, খুব কৈ থাকে অ' মা এনাই নাহে নি, ইমান দিন এনাই নাই অহা, মানুহজনৰ এনাই নিচিনা, মনটো এনাই নিচিনা নহয় তাই, একদম নিজৰ এনাই নিচিনা, সেইকাৰণে ভাল লাগে। আৰু এতিয়া আহিছা বহা, অকণমান চাহ তাহ খাই লওঁ, তাৰপিছতে শ্বিলঙলৈ গুচি যামগৈ, ঘূৰুং কেনেকৈ হ'ব, অকণমান ঠাণ্ডা দিম। তাৰপিছতে ধুনীয়াকে ধৰি দে বোলা কি ৰে, কি হ'ল তুমি যে ইমান পটকে সাৰ পাই যোৱা, হে ইমান সোনকালে সাৰ পাই গ'লা যে, সেইফালে মা আহোঁতে একদম ঘামি জামি অৱস্থা নাইকিয়াকৈ আহিছিলে, এতিয়া একদম ধুনীয়াকৈ এতিয়া ব্লেংকেট লৈ পিনে শুই আছে। সৰু সৰু মানুহ, সৰু সৰু কথাতে সুখ আৰু, মানুহ আপোনালোকে নেহাঁহিব আৰু বেয়াকৈ কমেণ্ট নকৰিব যে অঁ এই আপোনালোকে শ্বিলং গৈ নাই পোৱা, AC ল'লে বৰ ডাঙৰ কামটো কৰিলা, এনেকুৱাও নক'ব। কাৰণ কৈছোঁ মাকো অলপমান ধেমালি কৰিলোঁ, কাৰণ মাহঁতেতো এনেকুৱা AC হেৰিত থাকি পোৱা নাই ন, আমিও আগতে পোৱা নাছিলোঁ, ক'ৰবাত কেতিয়াবা অফিচ চফিচলৈ গৈছোঁ তেতিয়াহে পাইছোঁ, কিন্তু এতিয়া সোনটোহঁতে এই অকণমানিজনীৰ কাৰণে আনিব লগা হ'ল যে, সেইকাৰণে এতিয়া বাৰু এই ৰুমটোত থাকোঁ, এনে বৰ ডাঙৰ বস্তু বুলিও নাভাবোঁ কিন্তু একেবাৰে সৰু বস্তুও নহয়, আজিৰ দিনটোত অনুভৱ কৰিছোঁ। এতিয়া মায়ে কৈছে কেনেকুৱা লাগি আহিছিলে, এতিয়া কিমান ভাল লাগিছে। ৰান্ধিবলৈ বুলি পাকঘৰত সোমাইছিলোঁ আৰু সেইখিনি সময়তে মোৰ দুজনী ফ্ৰেণ্ড আহিছে, চাব দেই কেনেকুৱা ফ্ৰেণ্ড, এইকেইজনী ফ্ৰেণ্ড মানে মই সিহঁতক এইকাৰণেই কওঁ, মই সিহঁতৰ টিচাৰ হয়, আমাৰ স্কুলৰ ষ্টুডেণ্ট মানে এইটত পঢ়ে, ইমানেই মোৰ লগত মানে লাগি থাকে নহয়, সেইকাৰণে মই ফ্ৰেণ্ড বুলি নকৈ কি বুলি ক'ম, বা লগৰ কোনো নাই বা বোলে সিহঁতৰ কিবা মিতি কুটুম অন্য চা চিনাকি সেয়া নাই, মুঠৰ ওপৰত বাইদেউলৈ যাওঁ, বাইদেউলৈ যাওঁ, কিমান ভাল লাগে ন এনেকৈ আহিলে, মানে কোনো লগৰ নহয় কিবা নহয়, কিমান ভাল পাব লাগিব যে এগৰাকী টিচাৰৰ ঘৰত যেতিয়া ষ্টুডেণ্ট থাকিবলৈ আহে। ভাত পানী ৰন্ধা কামত ব্যস্ত হৈ আছোঁ, ইহঁতকেইজনী আকৌ বোলে মেগী খায়, খুব তৎক্ষণাত বনাই দিব পৰা, এইবিলাক খুব ভাল বস্তু বুলি ভাবোঁ মই, একেবাৰে ধুনীয়াকৈ বনি গ'ল,
আৰু এয়া মই মালে ভাত ৰান্ধিলোঁ হৈ গ'ল আৰু ভাতটো হৈছে অলপ বেছিকৈ পাতিছোঁ আৰু আমাৰ মায়ে একদম কোমলকৈ ভাত খায় সেইকাৰণে অকণমান তলৰ পৰা দিওঁ আৰু খুব কোমলকৈ ৰান্ধিছোঁ মই এঘণ্টামান তিয়াই থৈছোঁ চাউল যাতে তেওঁ একেবাৰে ধুনীয়াকৈ ভাতকেইটা খাব পাৰে আমাৰ মাক মানে বহুত বস্তু যদি ৰান্ধি খুওৱা হয় তেতিয়া আচলতে নাখায় সেইকাৰণে খুব সীমিতকৈ খায় এয়া হৈছে লিভাৰ ফ্ৰাই আৰু এয়া তিতাকেৰেলা ফ্ৰাই এইটো তেখেতৰ কাৰণে ভাল কাৰণ মাৰ অকণমান চুগাৰৰ প্ৰব্লেম আছে আৰু আৰু এয়া মুৰ্গী মাংসৰ জোল কিন্তু তেওঁ মাংস বেছিকৈ নাখায় মই যে তিনি পিচ দিছোঁ ইয়াৰো হয়তো তেওঁ এপিচে খাব বাকীখিনি নাখায় কিন্তু জোলটো খাব আৰু এয়া হৈছে কচু আৰু দাইল আৰু আজি মা কেনেকৈ ভাত দিলোঁ আৰু আৰু লগতে অকণমান আধাৰ আছে মায়ে জানো খাব নে নাখায় অকণমান দিম ন জলকীয়া অকণমান দিয়া আছে অকণমান খাই নহয় মায়ে জলকীয়া বেছিহে নাখায় এইকণ আচাৰ এয়া হৈছে তোমাৰ আমলখি ঔটেঙা আম চব মিক্স কৰি খোৱা হৈছে মায়ে ভাত অকলে খাবলৈ বেয়া পাইছে আৰু হয়ো কথাটো বেয়া পাবই মুনুক বোলো খোৱা নাই নাখাইছিলে মায়ে এনেকৈ এলদা মানে যেনেকৈ মুঠি কৰি পেলাই দিয়ে নাই আগতে সান্দহ ভীমকলৰ লডাটো যে একদম সেইটো আৰু আপোনালোকে অকণমানি জানি উখোৱা চাউলৰ পিঠা খোৱা বুলি কৈছিলে আজি তাকে মই তিয়াই আকৌ টুকি একেবাৰে নিয় কৰি থ'লোঁ এখেতে গৈ অলপতে কুটুৱাই আনিলেগৈ মিলত এতিয়া মই সেয়া ভাজি আছোঁ আৰু ৰ'দত দিবলৈ আচলতে ৰ'দটো এতিয়া নায়ে আৰু পিছবেলালৈ হ'লগৈ যে আৰু যদি ভাজি নথওঁ কাইলৈ এইখিনি গোন্ধাই থাকিব আৰু যিসকলৰ সৰু সৰু ল'ৰা ছোৱালী আছে একেবাৰে নিউ বৰ্ণ বেবী তেওঁলোকে চাই ল'ব দেই এনেকৈ ঘৰত যদি কোনোবা আছে আপোনালোকক শিকাবই আৰু যদি ঘৰত কোনো শিকাওঁতে নাই তেতিয়াহ'লে এনেকৈ কৰি খোৱাব আৰু যেতিয়া জৰজৰীয়া হ'ব তেতিয়া নমাই পেলাই থৈ দিলে হৈ যাব আৰু ঠাণ্ডা হোৱাৰ পিছত আকৌ মই ইয়াত ভৰাই ৰাখিম বহুদিনৰ মূৰত মা আহিলে বহুত বেছি ভালো লাগিলে আৰু এতিয়া তেখেত যাবলৈ লৈছে কাৰণ মাৰ কিছুমান অলপমান সৰু সুৰা প্ৰব্লেম কিছুমান আছে যিটোৰ কাৰণে মায়ে মানে বেলেগত থাকিবলৈ বেয়া পায় এতিয়া আমাৰ এখেত ওলাইছে বাৰু থবলৈ যাবৰ কাৰণে সদায় মানে কি হয় যেতিয়া ফেচবুকত কিবাকিবি পোষ্ট পাওঁ মাকক লৈ পেলাই বা কোনোবাই ভিডিঅ' বনায় তেতিয়া কয় সদায় ফোন কৰা মানুহগৰাকী ভাল বেয়া সোধা মানুহগৰাকী কোন সকলোৰে বাবে মা আৰু মোৰ কাৰণেও সেয়া মা কিন্তু আজিকালি মা এনেকুৱা হৈছে মই ফোন কৰিলেও মাক নাপাওঁ ফোনটো বাজি থাকে ক'তনো থাকে আৰু আয়েহে জানে মানে সেয়া গম নাপাওঁ তথাপিও আপোনালোকে ভালে থাকিবৰ কাৰণে আশীৰ্বাদ কৰিব বহুদিন আমাৰ যাতে সাহস হৈ আমাৰ ওপৰত মূৰৰ ছাদখন হৈ সদায় থাকক আৰু দেউতাটো নাই গম পায় আপোনালোকে যিসকলে মোৰ ভিডিঅ' চাই আছে গতিকে মায়ে এতিয়া সকলো আৰু সেইকাৰণে আশীৰ্বাদ কৰিব সকলোৱে আৰু যাবৰ সময়ত ভিডিঅ'টো কৰি আছোঁ বুলি নহয় আপোনালোকে আকৌ কোনোবাই ভাবিবও পাৰে সেইকাৰণে কৈ দিছোঁ সদায় আমাৰ এইটো নিয়মে মাৰ পৰা আগতে বাবা থাকোঁতেও বাবাৰ পৰা সেৱা লওঁ আৰু এতিয়া মাৰ পৰাও সেৱা লৈছোঁ মা কৃষ্ণ কৃষ্ণ পাৰে এচিলৈ আহিছে বোলে